বুড়িডিহিঙৰ পাৰত কৃষি বিপ্লৱ। পথাৰো আমাৰ, বজাৰো আমাৰ শ্লোগানৰ সাৰ্থক ৰূপ। 20 বিঘা কৃষিভূমিত ৰঙালাও খেতিৰে স্বাৱলম্বী এটা পৰিয়াল। লাহোৱালৰ তেলপানী বনগাঁৱত এটা পৰিয়ালে দাঙি ধৰিছে স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন। 12 বছৰ বয়সৰ পৰাই বুঢ়ীদিহিং নৈ পাৰত কৃষি বিপ্লৱৰ সূচনা কৰিছে তেলপানী বনগাঁৱৰ পৰাগ ঘৰফলীয়াই। 20 বিঘা কৃষিভূমিত ৰঙালাও খেতিৰে স্বাৱলম্বী কৃষকগৰাকী। প্ৰতি বছৰে 17,000 ৰঙালাও উৎপাদন হয় কৃষকজনৰ। এইবাৰ 15,000 কৃষিভূমিত 50,000 উন্নত প্ৰজাতিৰ ৰঙালাও খেতি কৰি চমক সৃষ্টি কৰিছে পৰাগ ঘৰফলীয়াই। প্ৰতিটো ৰঙালাওৰ ওজন 20-25 কেজি। নিষ্দক্ষতাৰে এতিয়া বহুজনৰ বাবে আদৰ্শ হৈ পৰিছে পৰাগ ঘৰফলীয়া। ৰঙালাওৰ উপৰিও বেঙেনা, ফুলকবি, ব্ৰকলি, ফ্ৰেঞ্চ বিন, লাইশাক আদিৰ খেতিৰে স্বাৱলম্বী হৈছে কৃষক পৰিয়ালটো। একক প্ৰচেষ্টাত কৃষি কৰ্মৰে বছৰি লাখ লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে এইগৰাকী কৃষক। হেৰি আটাই বোলে মই নমস্কাৰ গ্ৰহণ কৰিছোঁ। হেৰি আপোনালোকে আহিলে ইমান কষ্ট কৰি মোৰ এই কৃষি চাবলৈ, মই যিমতে কষ্ট কৰি গৈছোঁ। আৰু মোৰ পিতৃ ভূপেন ঘৰফলীয়া, তেওঁৰ পুত্ৰ মই পৰাগ ঘৰফলীয়া, তেওঁ মোক এইখিনি শিক্ষা দিলে কাৰণে আজি আপোনালোকৰ আগত দেখুৱাব পাৰিছোঁ। মোক যাতে ভগৱন্তই ভাল আৰু আগবঢ়াই যাবলৈ আশীৰ্বাদ দিয়ে। আপোনাৰ তেনেকৈ আমাৰ উপ বিষয়াসকলেও মোলৈ যাতে খেতিয়ক বুলি পৰিচয় দিয়ে, মই ভাল মানুহ এটা হৈ গঢ় দিব পাৰিব লাগে। আজি কিমান বিঘা আপুনি ৰঙালাও খেতি? আজি 10 বিঘা আছে ইয়াত, তাৰপৰা আৰু আগত বন্ধক লোৱা মাটি অলপমান আছে 3 বিঘা। কিমান ডাঙৰ হয় এনে লাও? ধৰি লওক আপোনাৰ 15 কেজি বা 2 কেজি 2.5 কেজিলৈকে আছে ইয়াত লাও। আজি এই ৰঙালাও বিক্ৰী কৰি বছৰটোত কিমান ইনকম কৰে? বছৰটো ধৰি লওক মই আগতে কম কৰোঁ, সৰহকৈ এবাৰে কৈছোঁ। আগতে এবাৰ পাইছিলোঁ 19,000 লাও, তেতিয়া 3 টকা কেজি লাও। তিনিচুকীয়াত দিছিলোঁ শৰত কুমাৰ বুলি কয়, তেওঁক দিছিলোঁ। এতিয়াও তেওঁৰ লগতে কম কৰিছোঁ। সেই এতিয়া সেই এই আপোনালোকক দেখুৱাম বুলিয়েই আৰু সকলোৱে চক বুলি। বছৰত কিমান উৎপাদন হয় ৰঙালাও? বছৰত ধৰি লওক 10-12 হাজাৰ। এইবাৰ বেছি হ'ব। ৰঙালাও ওপৰে আপুনি কি কি খেতি কৰা হয়? ৰঙালাও ওপৰে বেঙেনা আছে মোৰ, বকলি, ফুলকবি, বন্ধাকবি, ওলকবি, তাৰপৰা আৰু জাতিলাও আছে 1 বিঘামান। নাই পোৱা এতিয়া কৈছে? নাই আবেদন কৰি পিনিও এতিয়া পাইবৰ কাৰণে গ'লোঁ। ধৰি লওক আমি জয়পুৰলৈ গ'লোঁ, নাহকতীয়া জয়পুৰ অফিচলৈ গ'লোঁ, আমি পাইপ নাপালোঁৱেই। পিতৃৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ বিগত বহু বছৰে কৃষি কৰ্মৰে জড়িত পৰাগ ঘৰফলীয়া। উল্লেখ, তেওঁ পাচলিবাৰীত উপলব্ধ প্ৰায় 25 কেজি ওজনৰ উন্নত জাতৰ ৰঙালাও তেওঁ খেতিত সম্পূৰ্ণৰূপে প্ৰয়োগ কৰে পচন সাৰ। সম্প্ৰতি এই বৃহৎ আকাৰৰ ৰঙালাওতে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। কিন্তু লক্ষণীয় বিষয় যে নীৰৱে দিহিং নদীৰ পাৰত কৃষি বিপ্লৱৰ সূচনা কৰা কৃষকগৰাকীয়ে আজি পৰ্যন্ত চৰকাৰী কোনো সাহায্য লাভ নকৰিলে। চৰকাৰী বিভাগলৈ বহু তাত পাতি কৰিও লাভ নকৰিলে কোনো ধৰণৰ সুবিধা। ডিব্ৰুগড়ৰ পৰা মুকুতামণি হাজৰিকাৰ প্ৰতিবেদন, ঈশান নিউজ।